নমস্কার এই মুহূর্ত দিবলৈছো এক ডাঙৰ খবৰ ৰাজ্যত পুনৰ মৰেল পুলিচিংৰ ঘটনা সংঘটিত হৈছে আবাৰ আৰু এবাৰ এই ঘটনা সংঘটিত হৈছে লাহৰি ঘাটত যত নেকি আলী হুসেইন নামৰ এজন ব্যক্তিক উগ্র হিন্দুত্ববাদী নেতা তথা বিজেপি নেতাই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে এই মুহূৰ্তৰ ডাঙৰ খবৰ জনাইছো টাইমেটৰ দৰ্শক লাহৰি ঘাটত সংঘটিত হৈছে মৰেল পুলিচিংৰ ঘটনা উগ্র হিন্দুত্ববাদী নেতার আক্রমণত গুরুতরভাবে আহত হয়েছে আলী হুসেইন নামৰ এজন ব্যক্তি আলী হুসেইন নামৰ ব্যক্তিগৰাকী গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা অভিযোগ উত্থাপন হৈছে ৰাজপথৰ কাষত প্ৰস্ৰাৱ কৰাৰ বাবে আলী হুসেইনক তালিবানী শাস্তি দিয়াৰ অভিযোগ উত্থাপন হৈছে ৰাজপথৰ কাষত প্ৰস্ৰাৱ কৰাৰ বাবে আলী হুসেইন নামৰ এগৰাকী ব্যক্তিক হিন্দুত্ববাদী নেতাই প্ৰহাৰ কৰা অভিযোগ উত্থাপন হৈছে মৰিগাঁও জিলাৰ বৰালিমাৰী সংঘটিত হৈছে গণপ্ৰহাৰৰ ঘটনা প্ৰমোদ মণ্ডল বলৰাম ঘোষ কৃষ্ণৰাম ঘোষ দুৰ্গাচৰণ মাষ্টাৰ আৰু খুচি মোহন বিশ্বাসে আক্ৰমণ চলোৱাৰ অভিযোগ উত্থাপন হৈছে গুৰাগাঁও আৰক্ষীক ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে কিন্তু এজাহাৰ দিয়াৰ পিছত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে গুৰাগাঁও আৰক্ষীৰ বিৰুদ্ধে মূল অভিযুক্ত প্ৰমোদ মণ্ডল বিজেপি নেতা হোৱা বাবে আৰক্ষী নিষ্ক্ৰিয় ভূমিকা নেকি বুলিও প্ৰশ্ন উত্থাপন হৈছে এই ঘটনাৰ যিগৰাকী মূল অভিযুক্ত প্ৰমোদ মণ্ডল সেই প্ৰমোদ মণ্ডল এগৰাকী বিজেপি নেতা বুলি জানিব পৰা গৈছে যাৰ বাবে আৰক্ষীয়ে এই পৰ্যন্ত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই পুনৰ এই দৃশ্যাংশ দেখুৱাইছোঁ কিদৰে গণপ্ৰহাৰত এইদৰে আহত হৈ কান্দোনত ভাঙি পৰিছে এইগৰাকী আলী হুসেইন নামৰ ব্যক্তিগৰাকী এই দৃশ্যাংশ চাওক দেখুৱাইছোঁ এই মুহূৰ্তত টাইমেটৰ দৰ্শক এইগৰাকী আলী হুসেইন নামৰ ব্যক্তিগৰাকী একাংশ লোকে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ব্যক্তিগৰাকী ৰাজপথত প্ৰস্ৰাৱ কৰাৰ বাবে এইগৰাকী ব্যক্তিক তালিবানী শাস্তি দিয়াৰ অভিযোগ উত্থাপন হৈছে যিগৰাকী অভিযুক্ত বুলি চিহ্নিত কৰা হৈছে অভিযোগ উত্থাপন হৈছে সেই ব্যক্তিগৰাকী এগৰাকী বিজেপি নেতা বুলি জানিব পৰা গৈছে এই ঘটনাৰ মূল অভিযুক্ত প্ৰমোদ মণ্ডল এগৰাকী প্ৰমোদ মণ্ডলৰ বিৰুদ্ধে কোনো ধৰণৰ এই পৰ্যন্ত আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰা নাই এজাহাৰ দাখিল কৰা হৈছে কিন্তু তৎসত্ত্বেও আৰক্ষীয়ে পৰ্যন্ত আটক কৰা নাই প্ৰমোদ মণ্ডলক লাহৰি ঘাটৰ এই মৰেল পুলিচিঙৰ ঘটনা আপোনালোকক দেখুৱাইছো এগৰাকী ব্যক্তিক নাম হৈছে আলী হুসেইন যিগৰাকী ব্যক্তিক ৰাজপথত প্ৰস্ৰাৱ কৰাৰ কাৰণে একাংশ লোকে প্ৰমোদ মণ্ডল নামৰ বিজেপি নেতাগৰাকীৰ নেতৃত্বত একাংশ লোকে তালিবানী শাস্তি দিয়াৰ গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে প্ৰশাসনে মানে অপৰাধীজন অপেনলি ঘূৰি আছে আমাৰ অঞ্চলত আৰক্ষী প্ৰশাসনে কিহৰ কাৰণে মানে গ্ৰেপ্তাৰ কৰিব পৰা নাই হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ অহাৰ পিছত আমি দেখিছিলোঁ যে মানে পুলিচে বহুত ন্যায় ব্যৱস্থা বহুত ষ্ট্ৰং কৰিছে অপৰাধী ইমান সোনকালে ফাটি যাব নোৱাৰে কিন্তু এনেকুৱা প্ৰশাসনিক আইন ব্যৱস্থা থকাৰ পিছতো অপৰাধী কেনেকৈ ঘূৰি ফুৰিব পাৰিছে আৰু আমি আমাৰ অঞ্চলৰ ৰাইজৰ ওপৰত এনেও বদনাম দিছে যে মানে সাম্প্ৰদায়িক সংঘৰ্ষ কৰিব বিচাৰিছে হয় আৰক্ষীৰ ওপৰত মানে আমাৰ ৰাইজে বিশ্বাস কৰি আছে কাৰণে তেনেকুৱা একো ভায়লেঞ্চ কৰা নাই তেনেকুৱা একো মানে সংঘৰ্ষত লিপ্ত হ'ব খোজা নাই কিন্তু আৰক্ষীয়ে কিহৰ কাৰণে মানে ৰৈ আছে কিহৰ কাৰণে ৱেইট কৰি আছে ৰাইজৰ কি কাজিয়া বিচাৰে নেকি আৰক্ষীয়ে আৰক্ষীয়ে সোনকালে মানে ব্যৱস্থাটো কৰিলে ভাল হয় মই বেলেগ দৰকাৰত বৰণকুৰিত গ'লোঁ
যোৱাৰ পিছত মানে দেখা পালোঁ যে ল'ৰাটোক বান্ধি পেলাই খুব মাৰি আছে। কোনে মাৰি আছে? কমুতে কিহেৰে মাৰি আছে? লাঠুটো যে মাৰি আছে, হাত খৰচ কৰি বান্ধি লৈ খুব মানে মাৰি আছে। কমুতো ক'লোঁ যে ইয়াক কিহৰ কাৰণে মাৰিলি, ইয়াত আকৌ নাম নামাৰিবি, বহুত মাৰিলি, কাণে থানে তেজ ওলাই আছে। কমুতো এইখিনি কোৱাৰ পিছতো কমুতে মানে মানা নাই। গল চল হাত আছিল, চাৰি পাঁচজন মানুহ আছিলে তাত। এইখিনি কোৱাৰ পিছতো মোক মানে চিয়াৰ দিছে সিহঁতে বহিবৰ কাৰণে। মই বহা নাই, মই দুটামানে বজাৰলৈ আহিলোঁ। বজাৰলৈ আহি পেলাই সিহঁতৰে ভাই ককাই কেইটামান জনালোঁ, জনোৱাৰ পিছত ইহঁতৰ মানুহ লৈ পেলাই বজাৰত গ'লোঁ। মই বেলেগ